তো এই গাইজ গুড মৰ্ণিং, কি খবৰ সকলোৰে? খবৰটো নিশ্চয় ভালে চ, মোৰো ভাল বেয়াৰ মাজতে আৰু। তো বঢ়িয়া কৰি এতিয়া ওলাই আহিলোঁ, তাৰমানে অলপ আমাৰ বাচন্তিক অলপ পেট পূজা কৰি দি আহোঁ, তাৰমানে যিহেতু আৰু কামত যাব। তো বহুত দিনৰ মূৰত আৰু গাড়ীখন আজি ওলাইছোঁ আৰু মই তো এইকেইদিন চলাব পোৱা নাই, তো আজি চলোৱা হ'ল অলপ। আৰু এইফালে তেলো ভৰাই লৈ এইফালে ভাইটি, ইফালে মই, তো বঢ়িয়া কৰি বিন্দাছ আহি গ'লোঁ। তো এতিয়া ঘৰত আহি পাই আৰু চিধা লোডিং কৰিব আহি গ'লোঁ। আজি গাড়ীত লোড হৈ আছে খেৰ পূৰা, আৰু ইফালে ভিউ চাওক কি মজা হৈ আছে। তো সেনেকুৱাই আৰু। তো আজি সৰুৰে এটা দি দিলোঁ, তো বাই বাই।